নাৰণী জমনে মুখ পাইলে আনকনে জীৱ নাৰায়ণে ৰাম কুন্তি আইৰ ভাই বসুদেৱ মহাজ্ঞানী সম্বন্ধত মামা মূৰ সৰ্বলোক জানি তাহান নন্দিনী ভৈলে মোহৰ ভাগিনী কোনলা যে যাই মই খুজিব আপুনি মোহৰ পৰম বৈৰ ৰাজা দুৰ্যোধন তাহাক দিবা কহুনি দহে মোৰ মন ৰাম ৰূপ টিকা ভংগ শুৱে যদি আতি হৰিবুকু ভদ্ৰা মাঘ বৰ অনুমতি দেৱৰী কি মুখ কৰি আঁতৰা কিবাদ কৃষ্ণৰ প্ৰসাদে কোনে দিবে পাৰে বাদ পাঞ্চু ভাই বিবাহ কৰি আঁচুৱে কয় নাৰী ইটো পূৰ্ণ অল্প দুখ মামাৰ জীয়াৰী ও ৰাম ধৰ্ম ভেদ যত সকলে জ্ঞান মহামহন্তেহে জানো ইয়াৰ প্ৰমাণ বিষ্ণুতেহে সন্তোষ হৈ সকলে জগত বিষ্ণুৱেহে পিতা মাতা কুলপুত্ৰ যত এতেকে বৈষ্ণৱে দে যেন অনুমতি আমি সামান্য ৰহে কৰিতে যুগুতি ৰাম যেবে ক্ৰিয়া সন্ত দুখ তেবে কি নাৰদে মুখ পঠাই তেন্ত এঠা সুভদ্ৰাৰ পদে আৰু অনুমান কৰি যাওঁ দ্বাৰকাত যেবে নিশ্চে দুখ কৃষ্ণে বধিব আমাক যদি দুখ হৈ পাতভু প্ৰভু নাৰায়ণ মহিকান ভিতৰত প্ৰভু ৰাখিবা আপোন ৰাম সমস্ত পাপৰ প্ৰায়শ্চিত্তৰ নাম অৱশ্যে সাধিবা ভকতৰ মন কাম এই চিন্তি অৰ্জুনে কৃষ্ণত গ্ৰহ কৰি শীঘ্ৰে বেগে পাইলা যায় যাদৱ নগৰী বাৰিষাৰ 4 মাহ পঞ্চিবাৰ চলে দ্বাৰকাত নিবাসক লীলা কৌতূহলে আছে দীপ উপবন মণ্ডপ পৰদেশী জ্যোতিষবে কৰন্ত বিশ্বাস সাক্ষাতে বৈকুণ্ঠ যেন কৃষ্ণৰ নগৰ পৰম কৃপালু তাত বসৈ যতনৰ অভাগ্যত পাইলে পূজে বিষ্ণু ভক্তি কৰি বৈষ্ণৱ দেখিলে ভজৈ অতি ভক্তি কৰি অৰ্জুনক দেখি হবে পুৰবাসী জনে কৃষ্ণ ভক্তি বুলি প্ৰেমে অৰ্চন্তে চৰণে পুৰা তীৰ্থ যাত্ৰা কৰি ফিৰে যতা ভাৰ কৰে দণ্ড কমণ্ডলু যাত্ৰাৰ আচাৰ নিমন্ত্ৰণ কৰি ঘৰে ঘৰে যদুকনে কৰাবে ভোজন ভক্তি কৰি ৰংগ মনে একে তীৰ্থ জাতি আউৰ সম্বন্ধ বান্ধৱ আৰু চতু মাক অভ্যাস হত অভিনৱ বিষ্ণু আকি খানো তেন্তে নিমন্ত্ৰণ কৰি সখী বুলি আলিঙ্গিয়া ধৰন্ত সাদৰি তীৰ্থৰ ক্ষেত্ৰৰ কথা উচন্ত উৎসৱে খনু কৰি হাস কৰি মাতন্ত মাধৱে কোনে পুত্ৰ কষ্টহেন ব্ৰত কৰা হাঁহি উঠে তোমাৰ ধৰ্মৰ মৰ্ম দেখি একে দুপতিৰ দেখা হৈল মঞ্চ ভাত এতেকে তোমাৰ তৈল মকৰ বৈৰা
ভাগ ভৈলা ব্ৰহ্মচাৰী যেবে আপিলা বনত চিত্ৰাংগদা উলুকিত বিহাৰিলা কৃষক বিৰালী ব্ৰত কৰে মৎস্য নাপাই মূৰত ধনঞ্জয় সখী ভৈলা হেৰি পাই তপচিৰ বেক আজি আশা যদুপুৰী নাজানো কাহাৰ কন্যা নিয়াচুৰ কৰি জানা আমি কিছু নকৰিব মৃত্য বুলি এহি বুলি ঘৰে ঘৰে পুৰা হালি জালি ওৰাম হবাৰু চিতক দেখা দেৱ মহেশ্বৰ আনুপৰি হাসবাণী বুলিলা বিস্তৰ হেন শুনি অৰ্জুনে হাকিলা মুচুকাই তুমি বিনে মোৰ গৃহ আছে কোনো ঠাই এহিমতে কৃষ্ণে মাতি আনি ঘনে ঘনে কৰন্ত ভোজন মহা স্নেহে অন্নপানে থাকন্ত অৰ্জুন আখি বৈষ্ণৱৰ অংগে গোবিন্দৰ গুণ গীত শুনি মহাৰংগে উভতাৰ বদন দেখি বুতে তীক্ষণে নিশি নিদ্ৰা নাকৈ চিন্তি থাকন্ত অৰ্জুনে হৰি বুকু বদাহেন মনে দৃঢ় কৰি কতু দিন আশা বীৰ কৃষ্ণৰ নগৰী বলভদ্ৰে মাত নজানন্ত তাঙ্ক হৰি মুহুৰ ভগিনী ধনঞ্জয়ে নিবাহৰি বহুদেৱ দৈৱ কিউ জানি আশা মনে চল পাইলে সুভদ্ৰা হৰিবা অৰ্জুনে একদিনা বলভদ্ৰে কৰি নিমন্ত্ৰণ অৰ্জুনক গৃহে নীলা কৰাইতে ভোজন ৰামকে খেবিঞ্চিতে কি দন্তি বেশ ধৰি আখিলা অৰ্জুন তাক জানি আশা হৰি ওৰাম বলভদ্ৰে মহানন্দে ৰন্ধাই লন্ত অন্ন পিষ্টক মোদক নানা বিধ সুভূষণ বলদেৱে অৰ্জুনে বখিলা একে সংগে দিব অন্নপান ভুঞ্জি আশা মহানন্দে সেই বেলা সুভদ্ৰাক দেখিলা অৰ্জুনে তানহম সুন্দৰী নাথিকে একোস্থানে ফটিকৰ স্তম্ভত জীৱৰ নাই অৰ্জুনক কটাক্ষে চাওঁ অন্ত হাস্য কৰি শুন নৰ নাৰী হৰি চৰিত্ৰ বিচিত্ৰ শ্ৰৱণ মাত্ৰকে কৰে পাপীক পবিত্ৰ ভকতৰ প্ৰিয় দেৱ দুৰ্গোকিত নয় তাহান চৰণ দুই সবাৰো আশ্ৰয় নিজ বন্ধু নিচিনি আনক বন্ধু মানা যাই জন্ম চিন্তামণি চৰণ নুগুণা কোন দুখে ভগৱত অনুশুনা কোন পণ্ডিতৰ বুদ্ধি কৃষ্ণ নামানা ৰাম বুলি বা বিষ্ণুক মনে স্মৰো নিত্যাগত কেনে বাঞ্ছা নাই কৃষ্ণ কথা অমৃত কৃষ্ণ কথা শুনাতে যা আন বিষয়ক ইটো কলি যুগত তৰিবে যে বেলুক নুশুনায় কৃষ্ণ কথা নচাপয় পাশ কৃষ্ণ নামে পাৰিবেক নকৰে বিশ্বাস বিষয় বিষত মাত্ৰ আছে নিৰন্তৰ দণ্ড কোন লোৱা কৃষ্ণ কথা অৱতৰ হৰি হৰি আমি কৰিলো যোনে খবৰ যাদৱ ৰাম
বীৰ মহাবল ধৰিলন তো দুয়ো হাতে লাঙ্গুল ভকতৰ অৰ্থে আঠে বেঠে নাৰায়ণে ধৰিলন তো যাই জ্যেষ্ঠ ভাইৰ চৰণে মধুৰ কোমল বাণী বদতি মুৰাৰী খিমি কৃপান দাদা বুলু কাত কৰি ৰাম তোমাৰ কে পালনীয় বান্ধৱ সকল যেন ভৈল ভৈল কিটো বিধাতাৰ বল যাৰ ভাজ সেই পাওঁ বাজি তেন পাৰি সুভদ্ৰা কচুজি আছে কামে ভাই জাকৰি অৰ্জুনে কি নজানন্ত তথাপি নে হৰি ঈশ্বৰৰ ইচ্ছাবাদী বাক কেনে পাৰি যিবোলা সম্বন্ধ লাগে সিও হবে মায়া কোন পিতৃ মাতৃ কাৰ কোন নিজ জায়া আপোনাক অন্যত্ৰ স্বপ্নত দেখি যেনি দুৰ্যোধন ৰাজা কদিবা কৰি আছো অংগীকাৰ শুনা কুতাক পৰম দুৰ্জনয়ল্প বীৰ্য অহংকাৰী একো গুণে শ্ৰেষ্ঠ নহে অৰ্জুন কৰি জানো সুভাদৰ বাঞ্চা নাহি তাক মনে এতেকে ভাল ভৈল নীলন্ত অৰ্জুনে কিবায় বিদিত আছে কহি বয়াত কহিবুতো মাত নৰ নাৰায়ণ ৰূপে দুয়ো ভৈল জাত অৰ্জুন নৰ ৰূপ মই নাৰায়ণ তুমিতো অনন্ত দাদা সহস বদন এৰাম হৰিবাক লাগি পৃথিৱীৰ মহাভাৰত একে মই তিনি ৰূপে ভৈলো অৱতাৰ কৃষ্ণৰ বচন নিশ্চে জানি হলি ৰাম দূৰ ভৈল ক্ৰোধ বুদ্ধি ভৈল উপখাম লাজে কৃষ্ণ মুখন হন্ত মনে গুচি যেন গোমক